ৰেল দুৰ্ঘটনা মই ৰাতিপুৱা অশ্বিনী বৈষ্ণৱ ডাঙৰীয়াৰ লগত কথা পাতিছোঁ আমি চেষ্টা কৰি আছোঁ যে দুৰ্ঘটনাত পঠিত কোনোবা ব্যক্তি অসমৰ পৰা আছে নেকি নিহত ব্যক্তিসকলৰ নাম আৰু দুৰ্ঘটনাত আহত হোৱা ব্যক্তিসকলৰ নাম এতিয়ালৈকে তেওঁলোকে আনুষ্ঠানিকভাৱে দিয়া নাছিল মুখ্য সচিবে গোটেই বস্তুটো চাই আছে অসমৰ যদি কোনো ব্যক্তি আছে আমি তেওঁলোকক উন্নত চিকিৎসা আৰু ঘৰলৈ উভতাই অনাৰ আমি ব্যৱস্থা কৰিম ৰেল দুৰ্ঘটনা মই ৰাতিপুৱা অশ্বিনী বৈষ্ণৱ ডাঙৰীয়াৰ লগত কথা পাতিছোঁ আমি চেষ্টা কৰি আছোঁ যে দুৰ্ঘটনাত পতিত কোনোবা ব্যক্তি অসমৰ পৰা আছে নেকি নিহত ব্যক্তিসকলৰ নাম আৰু দুৰ্ঘটনাত আহত হোৱা ব্যক্তিসকলৰ নাম এতিয়ালৈকে তেওঁলোকে আনুষ্ঠানিকভাৱে দিয়া নাছিল মুখ্য সচিবে গোটেই বস্তুটো চাই আছে অসমৰ যদি কোনো ব্যক্তি আছে আমি তেওঁলোকক উন্নত চিকিৎসা আৰু ঘৰলৈ উভতাই অনাৰ আমি ব্যৱস্থা কৰিম ৰেল দুৰ্ঘটনা মই ৰাতিপুৱা অশ্বিনী বৈষ্ণৱ ডাঙৰীয়াৰ লগত কথা পাতিছোঁ আমি চেষ্টা কৰি আছো যে দুৰ্ঘটনাত পতিত কোনোবা ব্যক্তি অসমৰ পৰা আছে নেকি নিহত ব্যক্তিসকলৰ নাম আৰু দুৰ্ঘটনাত আহত হোৱা ব্যক্তিসকলৰ নাম এতিয়ালৈকে তেওঁলোকে আনুষ্ঠানিকভাৱে দিয়া নাছিল মুখ্য সচিবে গোটেই বস্তুটো চাই আছে অসমৰ যদি কোনো ব্যক্তি আছে আমি তেওঁলোকক উন্নত চিকিৎসা আৰু ঘৰলৈ উভতাই অনাৰ আমি ব্যৱস্থা কৰিম